Hello friends, welcome back to my channel Ariful Islam. আজি আমি জানিম এটা নতুন টপিক যে মিউচুৱেল ফান্ড কি হয় আৰু মিউচুৱেল ফান্ড কেই প্ৰকাৰৰ আছে মিউচুৱেল ফান্ডৰ এডভান্টেজেস এন্ড ডিসএডভান্টেজেস বিলাক ঠিক আছে তো আপোনালোকে ভিডিওটো স্কিপ নকৰিব যদি মিউচুৱেল ফান্ডৰ বিষয়ে কমপ্লিট জ্ঞান ল'ব বিচাৰিছে তেতিয়াহলে এই ভিডিওটো সম্পূৰ্ণ চাওক তো ওয়েলকাম ওয়ান্স अगेन মিউচুৱেল ফান্ডস আমি বহুতে শুনি থাকো নহয় মিউচুৱেল ফান্ডছত ইনভেস্ট কৰিব লাগে মিউচুৱেল ফান্ডত ইনভেস্ট কৰিলে আমি সিস্টেমেটিকলি যদি আমি ইনভেস্ট কৰি থাকো মিউচুৱেল ফান্ডত তেতিয়াহলে মিউচুৱেল ফান্ডৰ পৰা এটা ভাল ৰিটাৰ্ণ ল'ব পাৰি তো মিউচুৱেল ফান্ডটো কি হয় তো আপোনালোকক একদম সহজ ভাষাত আজি মই বুজাব বিচাৰিছো যে মিউচুৱেল ফান্ডটো হ'ল আমি কেনেকৈ এপ্লাই কৰিব পাৰো মিউচুৱেল ফান্ডত যে ফৰ এক্সাম্পল মই 500 रुपीस তো 500 रुपीस কে মই ইনভেস্ট কৰিম কি কোড ইনভেস্ট কৰিম মিউচুৱেল ফান্ডত কেনেকৈ ইনভেস্ট কৰিম যে পাৰ্টিকুলাৰ কিছুমান কোম্পানী থাকে যাক এএমসি বুলি কোৱা হয় মানে এসেট মেনেজমেন্ট কোম্পানী বিলাক থাকে তাত আমি ইনভেস্ট কৰিব পাৰো আমি ফৰ এক্সাম্পল আমি লামসাম ইনভেস্ট কৰিব পাৰো এজ এ হল যে ফৰ এক্সাম্পল মোৰ লগত 1 লাখ रुपीस আছে মই ইনভেস্ট কৰি লামসাম ইনভেস্ট এটা কৰি থৈ দিলো আফটাৰ 10 ইয়াৰ্স মই উইথড্ৰ কৰিম তাৰ পৰা এটা ৰিটাৰ্ণ লৈ পেলাই বা আপুনি এছআইপি কৰিব পাৰে সিস্টেমেটিক ইনভেষ্টমেন্ট প্ল্যানো কৰিব পাৰে যে প্ৰত্যেক মাহে মই 500 रुपीस বা 1000 रुपीस কে মই সিস্টেমেটিকলি এভৰি মান্থ মই ইনভেস্ট কৰি যাম ফৰ এ লং পিৰিয়ড অফ টাইম তাৰ পিছত এটা ভাল ৰিটাৰ্ণ আমি তাৰ পৰা ল'ব পাৰো তো কি কৰিব লাগে আমি এসেট মেনেজমেন্ট কোম্পানীবিলাকক আমি টকাটো দিব লাগে আৰু এসেট মেনেজমেন্ট কোম্পানীবিলাকে এজন ফান্ড মেনেজাৰ হাইলি এক্সপেৰিয়েন্সড মানে শেয়াৰ মাৰ্কেটৰ ওপৰত নলেজ থকা হাইলি এক্সপেৰিয়েন্স এজন ইন্ডিভিজুৱেলক তেওঁলোকে হায়াৰ কৰি ৰাখে আমাৰ ইনভেষ্টমেন্ট বিলাক তেও যাতে ডাইভাৰসিফাইড কৰি পেলাই তাৰ পৰা প্ৰফিট আনি পেলাই দিব পাৰে তো এতিয়া আমি বিচাৰো আপোনালোকে বেসিক কনসেপ্টটো গম পালে যে এটা এসেট মেনেজমেন্ট কোম্পানী থাকে য'ত আমি ইনভেস্ট কৰো আৰু সেই কোম্পানীয়ে পইচা টকাবিলাক সকলৰ পৰা কালেকচন কৰি পেলাই কোম্পানী এজন ফান্ড মেনেজাৰক এপইন্ট কৰে আৰু এই ফান্ড মেনেজাৰে টকাবিলাক জায়গা শেয়াৰ মাৰ্কেটত তেওঁৰ এক্সপেৰিয়েন্সৰ ওপৰত বেছ কৰি পেলাই ইনভেস্ট কৰে আৰু তাৰ পৰা প্ৰফিট ইনকাম কৰে আৰু তাৰ এটা পাৰ্চেন্টেজ আমাক দিয়ে সো এতিয়া আমি জানিম টাইপস অফ মিউচুৱেল ফান্ডস তো মিউচুৱেল ফান্ডস মেইনলি তিনি প্ৰকাৰৰ থাকে ফাৰ্স্ট ওয়ান হল যে ইকুইটি মিউচুৱেল ফান্ডত কি হয় আমাৰ টকাবিলাক আমাৰ ইনভেষ্টমেন্ট বিলাক ষ্টক শেয়াৰ মাৰ্কেটত মানে ষ্টকস কিনে পাৰ্টিকুলাৰ এএমসি কোম্পানীটোৱে ষ্টক য'ত শেয়াৰ মাৰ্কেটৰ কথা আহে সো তাতে ৰিস্কৰ কথা হয় আৰু য'ত ৰিস্কৰ কথা আহে তাতে হাই ৰিটাৰ্ণৰ কথা হয় যেনেকৈ হাই ৰিটাৰ্ণ থাকে তেনেকৈ হাই ৰিস্কও থাকে কিন্তু যদি আপুনি ইকুইটি মিউচুৱেল ফান্ডত ইনভেস্ট কৰে তেতিয়াহ'লে এটা লং পিৰিয়ড অফ টাইমৰ কাৰণে ইনভেস্ট কৰক লং পিৰিয়ড অফ টাইমৰ কাৰণে ইনভেস্ট কৰিলে তো তাৰ পৰা আমি 13 to 15% এটা গ্ৰোথ আমি তাত ল'ব পাৰোঁ কিন্তু শৰ্ট টাৰ্মৰ কাৰণে হ'লে কি হয় শৰ্ট টাৰ্মৰ কাৰণে হ'লে শেয়াৰ মাৰ্কেট কেতিয়াবা বহুত ডাউনো গুচি যায়গে বহুত ডিপ গুচি যায়গে তো আমাৰ ৰিস্ক ফেক্টৰ এটা তাত থাকি যায় সো মই আপোনালোকক সাজেষ্ট কৰো আপোনালোকে যদি মিউচুৱেল ফান্ডত ইনভেস্ট কৰিছে তো ফৰ এ লং পিৰিয়ড অফ টাইমৰ কাৰণে আপোনালোকে ইনভেস্ট কৰক 5 to 10 ইয়াৰ্স তো আপোনালোকে তাৰ পৰা এটা মিনিমাম 15% 13 to 15% এটা ৰিটাৰ্ণ আপোনালোকে আশা কৰিব পাৰে সেকেন্ড মিউচুৱেল ফান্ডটো হ'ল ডেট মিউচুৱেল ফান্ডত কি কৰে কোম্পানীয়ে গভৰ্নমেণ্টক লোন এজ এ লোন হিচাপে তেওঁলোকে টকা ধাৰ দিয়ে বা আদাৰ ইনষ্টিটিউশন বিলাক আছে যিবিলাকে মিউচুৱেল ফান্ডৰ পৰা টকা এজ এ লোন হিচাপে লয় ডেট হিচাপে লয় তো হিটো কি হেই তাৰ পৰা সেই পাৰ্টিকুলাৰ এএমসি কোম্পানীটোৱে এসেট মেনেজমেন্ট কোম্পানীটোৱে এটা ৰেগুলাৰ এটা ইন্টাৰেষ্ট পাই থাকে তো ৰেগুলাৰ ইন্টাৰেষ্ট যেহেতু পায় তো তাত আমাৰ ৰিস্কটো কম হৈ থাকে কাৰণ আমি ইনভেস্ট কৰিলে আমি তাৰ পৰা ৰিটাৰ্ণ পামেই এই কাৰণে তো ইটো এটা লো ৰিস্ক মিউচুৱেল ফান্ড হয় সো য'ত লো ৰিস্ক আছে তো তাতে আমাৰ লো প্ৰফিটও থাকে তো প্ৰফিটটো আমাৰ অলপ কম হ'ব এজ কম্পেয়াৰ্ড টু ইকুইটি মিউচুৱেল ফান্ড আৰু থাৰ্ড মিউচুৱেল ফান্ডটো হ'ল যে হাইব্ৰিড মিউচুৱেল ফান্ডটো এনেকুৱা এটা ষ্ট্ৰাকচাৰ য'ত আপোনাৰ ইনভেষ্টমেন্টখিনি পাৰ্টিকুলাৰ এসেট মেনেজমেন্ট কোম্পানীৰ ফান্ড মেনেজাৰে কি কৰিব আপোনাৰ লো ৰিস্কটো আপোনাৰ বেলেন্স কৰিবলৈ কি কৰে অলপ সাম পৰ্চন ইকুইটি ষ্টক মাৰ্কেটত ইনভেস্ট কৰে শেয়াৰ মাৰ্কেটত ইনভেস্ট কৰে আৰু সাম পৰ্চন ডেট ফান্ডত ইউজ কৰে তো কি হয় বেলেন্স হয় যদিও শেয়াৰ মাৰ্কেট যদি ডাউন হৈ যায়গে ডেট ফান্ডে এটো এডজাষ্টমেন্ট কৰিবলৈ এটা বেলেন্স কৰি ৰাখে সো ইটো এটা লো ৰিস্ক লো প্ৰফিট জাস্ট লাইক আপোনাৰ ডেট ফান্ডৰ দৰে লো ৰিস্ক এটা হাইব্ৰিড বেলেন্স মিউচুৱেল ফান্ড হয় তো এইটো আপোনাৰ চইচ আপোনাৰ যদি হাই ৰিস্ক ল'ব বিচাৰিছে
হাই ৰিটাৰ্ণ ল'ব বিচাৰিছে তেতিয়াহ'লে হাই ৰিস্ক আপুনি ইকুইটি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব বিচাৰে আৰু আপুনি যদি বিচাৰে যে মোৰ প্ৰফিটটো মাৰ্জিনেল হওক বেছি হাইট নালাগে তেতিয়াহ'লে আপোনালোকে ডেট মিউচুৱেল ফাণ্ড আপোনালোকে ইনভেষ্ট কৰিব পাৰে তো এতিয়া কথাটো হ'ল যে আমাৰ এডভান্টেজেছ অফ মিউচুৱেল ফাণ্ড ফাৰ্ষ্ট এডভান্টেজ হ'ল আপুনি শ্বেয়াৰ মাৰ্কেটত যেনেকৈ পাৰ্টিকুলাৰ কোম্পানী এটা শ্বেয়াৰ কিনিব গ'লে আপুনি স্মল ইনভেষ্টমেণ্টত আপুনি শ্বেয়াৰ কিনিব নোৱাৰে চ' কিছুমান কোম্পানী আছে যে এমআৰএফৰ এটাকে শ্বেয়াৰৰ দাম 70,000 প্লাছ ওৱান শ্বেয়াৰৰ দাম 70,000তকৈ বেছি কিন্তু যদি আপুনি ভাবে যে মই 500 rupeesকৈ এভৰি মান্থ ইনভেষ্ট কৰি যাওঁ তেতিয়াহ'লে আপুনি মিউচুৱেল ফাণ্ডত আপুনি সেই প্ৰচেছটো ক'ব পাৰে কাৰণ মিউচুৱেল ফাণ্ডত এছেট মেনেজমেণ্ট কোম্পানীটোৱে কি কৰে আপোনাৰ পৰা 500 টকা তেনেকৈ 1000জন মানুহৰ পৰা 500 টকা কালেকশ্যন কৰিবলৈ এটা গোট যেতিয়া এক গোট কৰিব টকাখিনি তো এটা হিউজ এমাউণ্ট কৰোৰ ৰুপিজ হৈ যায়গৈ আৰু সেই কৰোৰ টকাখিনি তেওঁলোকে পাৰ্টিকুলাৰ ষ্টকছ মাৰ্কেট শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰি পেলাই তেওঁলোকে তাৰ পৰা প্ৰফিটটো আপোনালোকক আৰ্নিং কৰি দিব পাৰে দিয়ে তো সেইকাৰণে আপুনি এটা এটা ফাৰ্ষ্ট এডভান্টেজ হ'ল যে আপুনি স্মল ইনভেষ্টমেণ্টতো আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব পাৰে ছেকেণ্ড এডভান্টেজটো হ'ল যে ইয়াতে আপোনাৰ কাৰণে এছেট মেনেজমেণ্ট কোম্পানীটোৱে এজন ফাণ্ড মেনেজাৰ হাইলি এক্সপিৰিয়েঞ্চ ফাণ্ড মেনেজাৰ আপোনাৰ কাৰণে এপইণ্ট কৰি থৈ দিয়ে যি ফাণ্ড মেনেজাৰজনে শ্বেয়াৰ মাৰ্কেটত আপোনাৰ টকাখিনি ইনভেষ্ট কৰি পেলাই তাৰ পৰা আপোনাক প্ৰফিট কৰি দিয়ে 3 নম্বৰ পইণ্ট ভেৰি ইম্পৰ্টেণ্ট পইণ্ট এই পইণ্ট মিনছ এডভান্টেজ 3 নম্বৰ এডভান্টেজেছ মিউচুৱেল ফাণ্ডৰ এডভান্টেজটো হ'ল যে ইয়াতে আপুনি শ্বেয়াৰ মাৰ্কেটৰ ওপৰত অনবৰতে আপোনালোকে কনচেনট্ৰেট কৰি থাকিব নালাগে কাৰণ ইয়াতে এজন ফাণ্ড মেনেজাৰ থাকে তেওঁ অভাৰঅল গোটেইখিনি হেণ্ডেল কৰে তো আপুনি ইয়াত আমাৰ কি হয় আমি বিজি শিডিউলত যদি আমি বেছি সময় আমাৰ নাথাকে আমি জব কৰোঁ 9 to 5 জব কৰোঁ তেতিয়াহ'লে আমি আমাৰ সময় নাথাকে ইমান শ্বেয়াৰ মাৰ্কেটত চাই থাকিবলৈ শ্বেয়াৰ মাৰ্কেটটো আপছ হৈছে ডাউন হৈছে তো মিউচুৱেল ফাণ্ড ইজ দ্য বেষ্ট ৱে টু ইনভেষ্ট আৰু ফ'ৰ্থ পইণ্টটো হ'ল যে ইয়াতে আপুনি চিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন হিচাপে আপোনালোকে ইনভেষ্ট কৰিব পাৰে SIP হিচাপে আপোনাৰ 500 টকাই হওক মিনিমাম 1000 টকাই হওক আপোনালোকে ইনভেষ্ট কৰিব পাৰে আৰু সেইটোৰে মই আৰু বাৰে সাজেষ্ট কৰিছোঁ যে আপোনালোকে 5 বছৰ বা 10 বছৰ কাৰণে ইনভেষ্ট কৰি ল'ব এটা ভাল ইনকাম এটা কৰিব পাৰিব যেনেকৈ আমি ইয়াতে এডভান্টেজেছবিলাক চালোঁ তেনেকৈ ইয়াতে কিছুমান ডিজএডভান্টেজো আছে ডিজএডভান্টেজবিলাক হ'ল ইয়াতে যিহেতু এছেট মেনেজমেণ্ট কোম্পানীটো আপোনাৰ পৰা পইচা কালেকশ্যন কৰিছে আপুনি যিহেতু ইনভেষ্ট কৰিছে তো ইয়াতে কোম্পানীবিলাকৰ কিছুমান গ্ৰীড থাকে কিছুমান লোভ থাকে লোভবিলাক এনেকুৱাকৈ তো আপুনি যেতিয়া ইনভেষ্ট কৰিব তাতে আপোনাক এটা এক্সপেন্স ৰেচিঅ' কোম্পানীয়ে পাৰ্টিকুলাৰ এছেট মেনেজমেণ্ট কোম্পানীটোৱে ল'ব কাৰণ সেই ফাণ্ড মেনেজাৰজনে যে এপইণ্ট কৰিছে তেওঁলোকে তো সেই ফাণ্ড মেনেজাৰজনক তেওঁলোকে চেলাৰী দিব লাগে লগতে আদাৰ অফিচিয়েল ষ্টাফখিনিক চেলাৰী দিব লাগে তো এনেকুৱা এটা খৰচা থাকে চ' 1 to 2% তেওঁলোকে এটা এক্সপেন্স ৰেচিঅ' লয় এইটোক এক্সপেন্স ৰেচিঅ' বুলি কোৱা হয় ছেকেণ্ড ডিজএডভান্টেজটো হ'ল যে ফাণ্ড মেনেজাৰজনৰ অভাৰঅল কণ্ট্ৰলটো নাথাকে ইনভেষ্টমেণ্টৰ ওপৰত অভাৰঅল কণ্ট্ৰল কাৰণ আপুনি যেতিয়া বিচাৰে আপুনি টকাখিনি উইড্ৰ কৰিব পাৰে যেতিয়া আপুনি টকাখিনি উইড্ৰ কৰিব বিচাৰিব আপোনালোকে টকা উইড্ৰৰ কাৰণে উইড্ৰল এপ্লাই কৰি দিব যদিও বা যদি ফাণ্ড মেনেজাৰজনে ভাবিছিলে যে আপোনাৰ টকাখিনি আজি ইটো শ্বেয়াৰ ডাউন হৈছে ডাউন হোৱাৰ লগে লগে পাৰ্টিকুলাৰ এটা আপোনাৰ ইনভেষ্টমেণ্ট পাৰ্টিকুলাৰ কোম্পানী এটা ইনভেষ্ট কৰিছিলে সেইটো তাৰ পৰা উইড্ৰ কৰি পেলাই এই জেগাত বেলেগ জেগাত ইনভেষ্ট কৰিব যাতে আপোনাৰ পইচাটো আকৌ বাঢ়িব পাৰে কিন্তু এইটো কণ্ট্ৰল ফাণ্ড মেনেজাৰজনৰ হাতত নাথাকে কাৰণ আপুনি আপোনাৰ ইচ্ছামতে আপুনি টকাখিনি যেতিয়া ইচ্ছা তেতিয়া আপুনি ওলাই ল'ব পাৰে তো এইটো এটা ডিজএডভান্টেজ থাৰ্ড ডিজএডভান্টেজটো হ'ল যে ইয়াতে যিহেতু এছেট মেনেজমেণ্ট কোম্পানীটোৱে এটা ফাণ্ড মেনেজাৰ এপইণ্ট কৰে তো ফাণ্ড মেনেজাৰজন এজন এমপ্লয়ী হয় তো ফাণ্ড মেনেজাৰজনে নিজৰ চাকৰি বচাবৰ কাৰণে যাতে লছ নহয় ইনভেষ্টমেণ্টটো যাতে লছ নহয় তো কিছুমান ছেফ জেগাত ইনভেষ্ট কৰি দিয়ে ছেফ কোম্পানী কিছুমান ষ্টকছ বা শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰি দিয়ে ছেফ কোম্পানীবিলাক চ' তাৰ পৰা যদি যাতে কম ৰিস্ক হয় একচুৱেলি কম ৰিস্ক থকা কোম্পানীবিলাক এপ্লাই কৰি দিয়ে তো তাৰ পৰা কি হয় তেওঁৰ সেইকাৰণে আমাৰ যিটো গ্ৰ'থ হ'ব লাগিছিল য'ত আমাৰ প্ৰফিটটো অলপমান ল' হোৱাৰ চান্স থাকে আৰু 4 নম্বৰ ডিজএডভান্টেজটো হ'ল যেনেকৈ ইয়াতে আপুনি যেনেকৈ যেতিয়া আপুনি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব তাতে এটা এক্সপেন্স ৰেচিঅ' থাকে 1 to 2% তেনেকৈ এটা এক্সিট ল'ডো থাকে আপুনি যেতিয়া উইড্ৰ কৰিব মিউচুৱেল ফাণ্ডটো যেতিয়া চাৰেণ্ডাৰ কৰিব তেতিয়াহ'লে তাতে এটা এক্সিট ল'ড কোম্পানীয়ে লয় 1 to 0% মিনছ আপোনাৰ যদি 1 বছৰৰ ভিতৰতে আপুনি যদি উইড্ৰ কৰে মানে মিউচুৱেল ফাণ্ডত যদি আপুনি উইড্ৰ কৰে তেতিয়াহ'লে কি হ'ব 1% কোম্পানী এটা চাৰ্জ কৰিব এই এক্সিট ল'ড বুলি কয় ইয়াক আৰু যদি 1 বছৰতকৈ বেছি হয় তেতিয়াহ'লে কিছুমান পাৰ্টিকুলাৰ কোম্পানী ৱাইজ ভেৰি কৰে মেক্সিমাম কোম্পানীয়ে 0% লয় মানে এক্সিট ল'ড নলয় আৰু চ' এইখিনিয়ে হ'ল যে আজি মিউচুৱেল ফাণ্ডৰ বিষয়ে মই আপোনালোকক ক'লোঁ তো ইয়াতে কিছুমান চৰকাৰে আমাৰ গভৰ্ণমেণ্টে কিছুমান টেক্স লয় শ্বৰ্ট টাৰ্ম কেপিটেল গেইন টেক্স বুলি কোৱা হয় সেইটো আপোনালোকৰ নলেজৰ কাৰণে কৈছোঁ মই শ্বৰ্ট টাৰ্ম কেপিটেল গেইন টেক্স য'ত আপোনাৰ যদি টকাখিনি এবছৰৰ ভিতৰতে আপুনি উইড্ৰ কৰে তেতিয়াহ'লে গভৰ্ণমেণ্টে আপোনাৰ পৰা 15% টেক্স কাটিব আৰু যদি আপোনাৰ ইনভেষ্টমেণ্টটো এবছৰতকৈ বেছি হয় এবছৰ পিছত আপোনালোকে যদি উইড্ৰ কৰে তেতিয়াহ'লে গভৰ্ণমেণ্টে
আপোনাৰ পৰা 10% এটা টেক্স ল'ব তোক যাক কোৱা হয় লং টাৰ্ম কেপিটেল গেইন টেক্স তো আপোনালোকে বুজিলে যে মিউচুৱেল ফাণ্ডটো কি হয় তো এনেকৈ আৰু নতুন টপিক লৈ পেলাই আপোনালোকৰ আগত মই নেক্সট ভিডিঅ'ত লৈ আহিম আজিৰ কাৰণে ইমানেই যদি আপোনালোকে আজি দিয়া মই নলেজখিনি যদি ভাল পাইছে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি শ্বেয়াৰ মাৰ্কেটৰ ওপৰত আপোনালোকে বিতং নলেজ ল'ব বিচাৰিছে তেতিয়াহ'লে মই আই বাটনত লিংকটো দি দিম তাত কমপ্লিট আপুনি ভিডিঅ'বিলাক চাব পাৰিব মোৰ প্লে'লিষ্ট আছে তাত চাই পেলাই আপোনালোকে শ্বেয়াৰ মাৰ্কেটৰ ওপৰত আপোনালোকে নলেজটো বেছিক নলেজটো আপোনালোকে ক্লিয়াৰ কৰিব পাৰিব আৰু যদি ভিডিঅ'টো আজি ভাল লাগিছে বুলি ভাবিছে তেতিয়াহ'লে লাইক এটা কৰি দিব চ' আজিৰ কাৰণে ইমানেই নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাম থেংক ইউ ভেৰি মাছ চি ইউ চুন গুড বাই